ৰাস্তাত আহি থাকোঁতে তাত ধুনীয়া চিনেৰি দেখিছোঁ চাওকচোন, মানে এইফালে ট্ৰেক্টৰে পথাৰত হাল বাই আছে, সেইটোতো ভাল লাগিছেই। লগতে বগলীখিনি চাওকচোন কেনেকৈ আছে, ৱাও কিমান বগলী আছে! আৰু ভয় কৰা নাই চাওক, ট্ৰেক্টৰখন লগত থাকোঁতে ভয় কৰা নাই, আচৰিত লাগিছে। এইফালেও আছে বহুত, সেইটো খেলিছেনে নাই, মাছে ধৰিছে নে কি কৈছে মই একো ধৰিব পৰা নাই, মজা লাগিছে দেই। এটা এটা কথা মনলৈ আহিলে, তাৰমানে আমি আমাৰ সাধাৰণ মানুহৰ ক্ষেত্ৰত দেখা পাওঁ মানে যে হোমিঅ' আৰু আয়ুৰ্বেদিকৰ তুলনাত এলোপেথিকক বেছি গুৰুত্ব দিয়া যায়, কিন্তু হোমিঅ' আৰু আয়ুৰ্বেদিকক ইমান গুৰুত্ব নিদিয়ে। মই দিওঁ বাৰু, কিন্তু মানে এই প্ৰসংগতে সেইদিনাখন এটা কথা মনলৈ আহিলে, মানে এই দেৱোত্তম অসমটোক চবেই চিনি পাই চাগৈ, দীপম বৰ্মন, তেওঁ এটা পোষ্ট দিছিলে যে তেওঁ এটা পুৰণি পাইলছৰ বেমাৰ আছিলে, আৰু সেই পাইলছৰ বেমাৰটো মানে এগৰাকী হোমিঅ' চিকিৎসকে ভাল কৰিছিলে, আৰু তেওঁৰ এড্ৰেছটো দিছিলে হোমিঅ' চিকিৎসকগৰাকীয়ে। গতিকে সেইটো প্ৰসংগতে ক'বলৈ লৈছোঁ যে কোনেও ইগনোৰ নকৰিব কেতিয়াবা এলোপেথিকে কাম কৰিব নোৱাৰা কাম হোমিঅ' আৰু আয়ুৰ্বেদিকে কৰি পেলায়। দীপম বৰ্মন ডাঙৰীয়া প'ষ্টটো দিয়াৰ পিছত বহুতে মানে তেওঁৰ কমেণ্টত সেই ডক্তৰগৰাকীৰ এড্ৰেছ বিচাৰিছিলে, তাৰপিছত ডক্তৰগৰাকীয়ে নিজেও এটা প'ষ্ট দিছিলে ফেচবুকতে, মই সেইটো স্ক্ৰীণশ্বট মাৰি থৈছোঁ, আপোনালোক যদি কাৰোবাক লাগে তেতিয়াহ'লে মই দিব পাৰোঁ। কিন্তু মানে যদি পাইলছৰ বেমাৰ ভাল কৰিছে মানে এজন ভাল ডক্তৰে হ'ব। যোৱা বছৰ এনেকুৱা দিনত কি মানে এইটো ৰাস্তাত যাবলৈ যি কষ্ট আছিলে, দুইফালে মানুহ আছিলে মানে বানপানীৰ কাৰণে, ভাবিলে আচৰিত লাগে কি দিন আছিল, এতিয়াও বুকু কঁপি যায় ভাবিলে। এতিয়াও বাৰিষা যিহেতু যোৱা নাই, গতিকে মানে টেনশ্যনটো এতিয়াও কমা নাই। আজি আমাৰ বিনিয়ে কিবা বইল মাংস বনাইছে নেকি, বইল মাংস অকণমান টেষ্ট কৰিবলৈ, মই এই ইমান সোপা নেখাওঁ, আমাক বিস্কুট দিওঁ কাৰণে ৰাতিপুৱা আহি যায় এজনী, কি হ'ল হা, লাগেনে লাগেনে, তাত বল তাত বল, সি শালিকা এটা আছে, সি এক বিস্কুট দিয়া দেখিলে আহি যায়, আহ আহ আহ, হে আহ শালিকা, শেষ হৈ গ'ল, আৰু দিম ৰ, আৰু অকণমান দিম ৰ, নেচলাইছে চাপুৰা, ইয়াৰ লগে লগে এটা শালিকা আহে, কিন্তু শালিকাটো ই খেদে, খাবলৈ নিদিয়ে, ই যোৱাৰ পিছত শালিকাটো আহিব আকৌ। ই চাঞ্চ বিচাৰি আছে দেখিছেনে, ই ৰৈ আছে এইটো, কিন্তু ইয়াৰ খাবলৈ আহি গ'ল, ই দেখা নাই কিন্তু ই দেখি দেখি দিব, ই আহি মনে মনে খাই আছে, ই দেখা নাই, ই দেখি দেখা, এই ই বিস্কুট খাই, এই এই ইয়ে চা এইফালে চা, ইয়ে বিস্কুট খালে চা, এইফালে খালে ইয়া, এই মেকুৰী খেদিছে, এতিয়া কুকুৰটো গ'ল যে, এতিয়া সি আহি পেলাই লাহে লাহে খাই আছে আৰু, এতিয়া কি ৰজা, কুকুৰটো থাকিলে খাব নিদিয়ে, কুকুৰ জনী, আৰু বিনিৰ গা বেছিকৈ বেয়া হোৱাৰ কাৰণে কামপুৰৰ পৰা মাহঁত আহিলে, আহি পেলাই এতিয়া আজি ৰাতি ভাত পানীকেইটা মায়ে ৰান্ধিছে আৰু, নহ'লেতো মই মানে ভৰি দি সম্পূৰ্ণৰূপে নোৱাৰোঁ, মিংকুদা খালে এনেকৈ আৰু, সৰু ৰুম এনেকৈ খাব লগা হৈছে, আৰু উপায় নাই,
তাতে শান্তি আৰু বোলে মা দেউতাই অকে মায়ে বিনিয়ে ইফালে খালে আৰু মাহত যাবলৈ ওলালে ৰাতি প্ৰায় 10টামান বাজিলে এতিয়া যাবলৈ ওলাইছে আৰু আজি দিনটো বাৰু যেন তেন গ'ল এতিয়া কালিলৈ বা কি হয় সেইটো সময়ত গম পাম আৰু।